हेलो एवरीवन दिप्यानी ब्लॉग ले अपना लोग को कॉल करें आदरणीय जनाएं सो आज ही मैं पनीर और एक रेसिपी लोए आई सो आज ही पालेंग पनीर बना यह टिनी मुठी पालेंग मीडियम साइज और टिनी मुठी पालेंग मैं पाँच के सिंगी दुनिया के धोई लोए सो ये पहले 200 ग्राम पनीर लोए सो और यह मीडियम साइज और तीन टा पियाज आर तेने डरे बिलाहियो सब कोरी लोसो ये पहले निमो खांडा समोटे लोसो आर ये मसाला भीतरा ये गुटा जीरा लोसो ऐस आधा समोस ये आधा रो नहरो लोसो आर आधा किनी मैं तो पेस्ट बनाए लुआ ना है मैं मिही के सब कोरी लोसो एक तो मिही के तब से ये पहले कस्तूरी मिठी लोसो ये पहले धनिया लोसो आर ये हलोधी होय आर ये पहले ये जालुक आर ये हिंग अकमान दिम हिंग लोसो और ये फले ऐता तेजपात दूटा जलकिया होकान जलकिया और दूटा ग्रीन चिली ये किनीरे मैं आज पालेंग पनीर किनी बना किने को इन्हें बना आग सुन साओ ये फले पानी ये उतोली असे हम ते मैं उतोला पानी मात्र एक मिनट मना करने ये पालेंग किनी लेती ब्लांच होने गोल यह एक मिनट होए गोल मैं गैस से ऑफ करी दिलो एक बार एक ही नहीं नहीं आगे पानी पर लगे लगे टुकी पहला यह बर्फ का पानी है लगे लगे मैं बर्फ का पानी दे दिलो जाते पालेंग और कलर तो एकदम ह्यूजिया होए थके ये बरफ का पानी दिलो और ये पानी खिनि पर मैं एक मिनट टुके दिन ये मैं अलग पानी खिनि सेपा मारी उलिया दिलो एक्स्ट्रा पानी खिनि तार पछत इयाते मैं इया दे दिसु तार पछत इया दुटा जलकिया लैछु जला होय धनिया अलग मान दे दिसु এতিয়া এখিনি মই একদম স্মুথ পেষ্ট বনাই পেলাম এয়া মিক্সিত একদম ধুনীয়া স্মুথ পেষ্ট বনাই ল'লোঁ এয়া মই গেছটো জ্বলাই কেৰাহীখন কাটি লওঁ এতিয়া কেৰাহীটো গৰম হৈছে মই দুচামুচমান তেল দি দিম এতিয়া তেল গৰম হৈছে আৰু একদম ৰেষ্টুৰেণ্ট ষ্টাইলত বনাবলৈ হ'লে মই ইয়াত এক চামুচ ঘি দি দিছোঁ এতিয়া তেল গৰম হৈছে মই ইয়াত আধা চামুচমান জিৰা দি দিছোঁ ইয়াত আদা আৰু নহৰুখিনি দি দিলোঁ তাৰপিছত ইয়াত পিঁয়াজখিনি দি দিলো এতিয়া ইয়াত এটা ৰেড চিলি দি দিছোঁ আৰু ইয়াত তেজপাত এগিলা লেটি কৰা কৰি দি দিছোঁ হিং লৈছিলোঁ যে ইয়াত আধা চামুচতকৈ কম হিং দি দিছোঁ ইয়াত পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব এয়া এনেদৰে একদম পূৰা গোল্ডেন ব্ৰাউন হ'ব নালাগে শ্লাইটলি হ'লেই হ'ল এতিয়া মই ইয়াত ধনিয়াখিনি দি দিছোঁ তাৰপাছত ইয়াত হালধিখিনি দি দিছোঁ আধা চামুচতকৈ কম জালুক দি দিছোঁ এয়া কস্তুৰী মিঠি পালেঙত কস্তুৰী মিঠি ধুনীয়াকৈ মিলে এয়া মই কস্তুৰী মিঠি দি দিছোঁ এয়া বিলাহী দি দিছোঁ
মিডিয়াম সাইজৰ এটা বিলাহী লৈছো আৰু আন্দাজ মতে ইয়া নিমখ দি দিছো। এতিয়া বিলাহীখিনি ভাজ খাই গলি যোৱালৈকে মই ঢাকি দিম। বিলাহীখিনি তেলৰ লগত ধুনীয়াকৈ অকণমান ভাজ খাইছে, কিন্তু ভালকৈ গলি যাবলৈ হ'লে মানে অকণমান দুচামুচমান পানী দি দিম। আৰু ইয়াত ঢাকি দিছোঁ পুনৰ। এয়া ধুনীয়াকৈ বিলাহীখিনি একদম মছলাৰ লগত মিলি গ'ল আৰু তেলখিনিও ছেপাৰেট হৈ গ'ল। এতিয়া গেছটো বঢ়াই মই এয়া উতলা পানী দি দিছোঁ। তাৰপিছত ইয়াতে এয়া পালেংখিনি দি দিওঁ। এতিয়া পালেংখিনিৰ লগত ধুনীয়াকৈ মিলাই দিছোঁ। ইমান ধুনীয়া ধুনীয়া গোন্ধাইছে। এতিয়া মই ইয়াতে ক্ৰীম দি দিছোঁ। এই 3 চামুচ ক্ৰীম দি দিলোঁ। ক্ৰীমৰ সলনি দৈও দিব পাৰে, কিন্তু পালেঙৰ লগত ক্ৰীমটো একদম ধুনীয়াকৈ মিলে আৰু খাবলৈও বহুত টেষ্টি হয়। একদম ৰেষ্টুৰেণ্ট ষ্টাইলৰ নিচিনা সোৱাদ হয়। এতিয়া মই অকণমান ঢাকি দিম। এয়া পালেং পনীৰ একদম হৈয়ে গ'ল। পালেঙৰ পিৰিখিনি দি বেছিকৈ আৰু উতলাই থাকিব নালাগে। মছলাখিনিৰ লগত পালেংখিনি ধুনীয়াকৈ মিক্স হৈ গ'লেই হ'ল। এতিয়া মই ইয়াতে পনীৰখিনি দি দিম। পনীৰখিনি একদম ছফ্ট হৈ যাব। পালেং পনীৰ খাবলৈ বহুত টেষ্টি হয় আৰু বনাব জানিলে আৰু সোৱাদ লগা হয়। এয়া আমাৰ পালেং পনীৰ হৈ গ'ল। এতিয়া লাষ্ট ষ্টেজ এটা আছে, সেইটো কৰাৰ পাছত আৰু একদম পূৰা ৰেডি হৈ যাব। এতিয়া মই এয়া পালেং পনীৰখিনি এইফালে দি দিছোঁ আৰু ইয়াতে মই তাৰকা মাৰি দিম। এয়া মই এচামুচমান তেল লৈছোঁ। ইয়াতে মিহি মিহিকৈ শ্লাইচ কৰি লোৱা নহৰু ইয়াতে দি দিছোঁ। এয়া কাশ্মীৰী ৰেড চিলি এটা দি দিছোঁ আৰু গেছটো অফ কৰি ইয়াতে ৰেড চিলি দি দিছোঁ কালাৰটোৰ কাৰণে। আৰু এতিয়া এয়া মই তাৰকা মাৰি দিলোঁ আৰু 1 মিনিটৰ কাৰণে মই ঢাকি দিম। যে তাৰকা মৰাৰ যিটো স্মেল হয় একদম পনীৰখিনিৰ লগত ধুনীয়াকৈ মিলি যায়। আজি ৰেষ্টুৰেণ্ট ষ্টাইলত পালেং পনীৰো কেনেকৈ বনায় সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে খাই নিশ্চয় ভাল পাব আৰু আপোনালোকৰ অনুভৱ দীপ্তিৰ লগত শ্বেয়াৰ কৰিব। আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে মই বহুত ভাল পাম। পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ছোৱালী অতি সোনকালে অহাৰ প্ৰতিশ্ৰুতিৰে আজি লৈ আহিছোঁ। থেংক ইউ, বাই বাই।